ৰাসায়নিক বিক্ৰিয়া আৰু সমীকৰণ পাঠৰ মূল বিষয়বস্তুৰ ওপৰত দ্বিতীয়টো ভিডিঅ' তোমালোকৰ বাবে আগবঢ়াইছোঁ। তোমালোকে ভিডিঅ'টো চাই ভাল লাগিলে ছাবস্ক্ৰাইব কৰিবা আৰু যিমান পাৰা শ্বেয়াৰ কৰিবা। যদি ভিডিঅ'টো চাই ভাল লাগে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিবা, লগতে বেলটো বজাই দিবা আৰু যিমান পাৰা শ্বেয়াৰ কৰিবা যাতে সকলোৱে ভিডিঅ'টো চাব পাৰে। আমি ইতিমধ্যে কিছুমান কথা পাই আহিছোঁ যে খৰি জ্বলালে বায়ুলৈ বা আমি ৰন্ধন কাৰ্যত ব্যৱহাৰ কৰা বিভিন্ন সামগ্ৰী দহনৰ ফলত বায়ুলৈ কাৰ্বন ডাই অক্সাইড গেছ ওলাই যায়। এই কাৰ্বন খৰি বা আমি খৰি বা আমি যিবিলাক ৰন্ধনত ব্যৱহাৰ কৰোঁ এইখিনিত কাৰ্বন থাকে। এই কাৰ্বনে বায়ুৰ অক্সিজেনৰ সৈতে লগ হৈ কাৰ্বন ডাই অক্সাইড প্ৰস্তুত হয়। কাৰ্বন যোগ অক্সিজেন কাৰ্চিন কাৰ্বন ডাই অক্সাইড। আমি বজাৰৰ পৰা কিনি অনা চূণ পানীত দিলে বুৰবুৰণি উঠি কেলছিয়াম হাইড্ৰক্সাইডত পৰিণত হয়। এইটো কেলছিয়াম যোগ পানী কাৰ্চিন কেলছিয়াম হাইড্ৰক্সাইড। আমি জানো পানীৰ অনুগঠন হওঁতে হাইড্ৰজেন আৰু অক্সিজেনৰ লগ হৈ পানীৰ অনুগঠন হাইড্ৰজেন যোগ অক্সিজেন কাৰ্চিন পানী। মেগনেচিয়ামৰ পিতা বায়ুত জ্বলালে উজ্জ্বল শিকালে জ্বলি উঠে আৰু দহন হৈ যিটো পদাৰ্থ ৰৈ যায় সেইটো হৈছে মেগনেচিয়ামৰ চৰ। অৰ্থাৎ মেগনেচিয়ামে বায়ুৰ অক্সিজেনৰ সৈতে বিক্ৰিয়া কৰি মেগনেচিয়াম অক্সাইড প্ৰস্তুত কৰে। আইৰণে পানীৰ সৈতে বিক্ৰিয়া কৰি ফেৰোছেফেৰিক অক্সাইড আৰু হাইড্ৰজেন গেছ প্ৰস্তুত কৰে। এনেদৰে আমি এই পৰিঘটনমূলক শব্দৰে কাৰ্চিন দি পেলাই প্ৰকাশ কৰিছোঁ। সেইকাৰণে এইখিনি ক'ব কি শব্দ ৰাসায়নিক সমীকৰণ। এই শব্দ ৰাসায়নিক সমীকৰণ যেতিয়া কাৰ্বন কাৰ্বনৰ সংকেতটো হৈছে চি, অক্সিজেনৰ অ' টু, কাৰ্বন ডাই অক্সাইডৰ চি অ' টু, কেলছিয়াম অক্সাইডৰ চি এ অ', পানীৰ এইচ টু অ', কেলছিয়াম হাইড্ৰক্সাইডৰ চি এ অ' এইচ হ'ল টু, হাইড্ৰজেনৰ এইচ টু, অক্সিজেনৰ অ' টু, পানীৰ এইচ টু অ', মেগনেচিয়ামৰ এম জি, অক্সিজেনৰ অ' টু, মেগনেচিয়ামৰ অক্সাইডৰ এম জি অ', আইৰণৰ এ পি, পানীৰ এইচ টু অ', ফেৰোছফেৰিক অক্সাইডৰ এ পি থ্ৰী অ' ফ'ৰ, হাইড্ৰজেনৰ এইচ টু। তাৰমানে এইবিলাক আমি কি পাৰমাণৱিক বা আণৱিক সংকেতেৰে প্ৰকাশ কৰিছোঁ। সেইকাৰণে এইবিলাকক ক'ব কি জকা ৰাসায়নিক সমীকৰণ। তাৰমানে জকা ৰাসায়নিক সমীকৰণটোত কি হৈ থাকিব, বিক্ৰিয়াত অংশগ্ৰহণ কৰা পদাৰ্থবিলাক আৰু প্ৰস্তুত হোৱা উৎপন্ন হোৱা পদাৰ্থবিলাকৰ আণৱিক পাৰমাণৱিক বা আণৱিক সংকেতটোহে থাকিব, হয়নে? সেইকাৰণে এইবিলাকক কয় কি জকা ৰাসায়নিক সমীকৰণ। জকা ৰাসায়নিক সমীকৰণটোক এতিয়া এই কাৰ্চিনৰ বাওঁফালে যিবিলাক পদাৰ্থ আছে কাৰ্চিন দি পেলাই সোঁফালে লিখিছোঁ, ইয়াতো বাওঁফালে সোঁফালে বাওঁফালে আৰু সোঁফালে পদাৰ্থ লিখিছোঁ, মানে এইবিলাকে বিক্ৰিয়া এই কাৰ্বন আৰু অক্সিজেনৰ মাজত বিক্ৰিয়া হৈছে, কেলছিয়াম অক্সাইড আৰু পানীৰ মাজত বিক্ৰিয়া হৈছে, হাইড্ৰজেন আৰু অক্সিজেনৰ লগ লাগিছে, মেগনেচিয়াম আৰু অক্সিজেনৰ মাজত বিক্ৰিয়া হৈছে, আইৰণ আৰু পানীৰ মাজত বিক্ৰিয়া হৈছে। এনেদৰে যিবিলাক পদাৰ্থৰ মাজত বিক্ৰিয়া সংঘটিত হয় সেইবিলাকক বিক্ৰিয়ক পদাৰ্থ বুলি কোৱা হয়। এতিয়া বিক্ৰিয়া সংঘটিত হৈ যিবিলাক পদাৰ্থ উৎপন্ন হয়, কেলছিয়াম অক্সাইড, কাৰ্বন ডাই অক্সাইড, কেলছিয়াম হাইড্ৰক্সাইড, পানী, ইয়াত মেগনেচিয়াম অক্সাইড, ইয়াত ফেৰোছফেৰিক অক্সাইড আৰু হাইড্ৰজেন, এইবিলাকক কম কি আমি বিক্ৰিয়জাত পদাৰ্থ। অৰ্থাৎ ৰাসায়নিক সমীকৰণ এটা লিখিত কাৰ্চিনৰ বাওঁফালে যিবিলাক পদাৰ্থ লিখোঁ সেইবিলাক হৈছে বিক্ৰিয়ক পদাৰ্থ আৰু কাৰ্চিনৰ সোঁফালে যিবিলাক পদাৰ্থ লিখোঁ সেইবিলাকক হৈছে বিক্ৰিয়জাত পদাৰ্থ। আমি নৱমমান শ্ৰেণীত পাই আহিছিলোঁ ভৰৰ নিত্যতা বিধি এটা পাইছিলোঁ। ভৰৰ নিত্যতা বিধি অনুসৰি আমি কি ভৰৰ সৃষ্টি বা বিনাশ হ'ব নোৱাৰে। সেয়ে আমি ৰাসায়নিক বিক্ৰিয়া এটা লিখোঁতে ৰাসায়নিক বিক্ৰিয়াত অংশগ্ৰহণ কৰা পদাৰ্থৰ মুঠ ভৰ আৰু ৰাসায়নিক বিক্ৰিয়াত প্ৰস্তুত হোৱা পদাৰ্থৰ মুঠ ভৰ সমান কৰি প্ৰকাশ কৰিব লাগে। এনেদৰে সমান কৰি প্ৰকাশ কৰা সমীকৰণক সন্তুলিত ৰাসায়নিক সমীকৰণ বুলি কোৱা হয়। অৰ্থাৎ পৰমাণুৰ সংখ্যা স্থিৰানুপাত বিধি অনুসৰিও বা আমি কি ৰাসায়নিক সংযোগৰো এটা পাইছিলোঁ ভৰৰ নিত্যতা বিধি আৰু এটা পাইছিলোঁ কি স্থিৰানুপাত বিধি। আমি ইয়াত স্থিৰানুপাত বিধি হিচাপেও গ'লেও হ'ব, স্থিৰানুপাত বিধি মতে ৰাসায়নিক মিলনৰ সময়ত যৌগ বা মৌলবিলাক সদায় সিহঁতৰ ভৰৰ নিৰ্দিষ্ট অনুপাতত মিলিত হয়। এতিয়া আমি ইয়াত কাৰ্বন আৰু অক্সিজেন, কাৰ্বন ডাই অক্সাইড কিয় হ'ল? কাৰ্বনৰ যোজ্যতা 4, অক্সিজেনৰ যোজ্যতা 2। সেয়ে
দুটা অক্সিজেনৰ যোজ্যত চাৰি কাৰ্বনৰ যোজ্যত চাৰি সমান হ'ল, সেইকাৰণে কাৰ্বন ডাই অক্সাইড লিখিলোঁ, হয়নে? কেলছিয়াম অক্সাইড চি এ অ' কিয় আমি লিখিলোঁ, চি এ অ' আমি কালি আলোচনা কৰিছিলোঁ, কালিৰ আলোচনাত আমি কি পাইছিলোঁ, কেটায়নৰ এনায়ন পাইছিলোঁ, কেটায়নৰ কেলছিয়ামটো চি এ, দুটা ইলেক্ট্ৰন এৰি দিয়ে অক্সাইড অক্সিজেনে দুটা ইলেক্ট্ৰন গ্ৰহণ কৰে, হে কেলছিয়াম অক্সাইডৰ সংকেত চি এ অ' হ'ল। ঠিক তেনেকৈ হাইড্ৰজেনৰ যোজ্যত এক, অক্সিজেনৰ দুই, অক্সিজেনৰ দুইটো আহি ইয়াত বহিল, কেলছিয়ামৰ যোজ্যত দুই, হাইড্ৰক্সাইডৰ যোজ্যত এক, গতিকে কেলছিয়ামৰ যোজ্যতটো ইয়াত গ'ল। হাইড্ৰজেনৰ হাইড্ৰজেন এইচ টু, অক্সিজেন অ' টু, এইচ টু, অক্সিজেনৰ দুই যোজ্যতাটো আহি ইয়াত বহিল, হাইড্ৰজেনৰ যিহেতু এক, মেগনেচিয়ামৰ দুই, অক্সিজেনৰ দুই, এম জি অ' হ'ল, দুই দুই দুয়োটাৰ একে আছে। এতিয়া আইৰণ ইয়াত কি, ফেৰছ ফেৰিক অক্সাইড, এতিয়া ফেৰাছ আৰু ফেৰিক দুয়োটাই আছে ইয়াত, যিহেতু ইয়াত তিনিটা আছে, ইয়াৰে এটা ফেৰাছ যিয়ে দুটা ইলেক্ট্ৰন এৰি দিয়ে আৰু দুটা ফেৰিক, তিনিটাকৈ মুঠ ছটা ইলেক্ট্ৰন এৰিছে, হে অ' ফ'ৰ অক্সিজেনে দুটাকৈ আঠটা ইলেক্ট্ৰন গ্ৰহণ কৰিছে, এইদৰে ফেৰছ ফেৰিক অক্সাইড গঠন হৈছে আৰু হাইড্ৰজেন গেছ প্ৰস্তুত হৈছে। এতিয়া এইখিনিক আমি ভৰৰ নিত্যতা বিধি অনুসৰি বা স্থিৰানুপাত বিধি অনুসৰি আমি সন্তুলন কৰিব লাগে। ইয়াত কাৰ্বন এটা, আমি এইটোক ক'ব কমকৈ, আমি অনুমান আৰু প্ৰচেষ্টা পদ্ধতি, যিকোনো এটা বিক্ৰিয়ক পদাৰ্থৰ যিকোনো এটা পৰমাণু সুপক মানে আমি বিক্ৰিয়জাত পদাৰ্থৰ সৈতে সমান কৰিবলৈ প্ৰয়াস কৰিম, আৰু এনেদৰে সমান কৰোঁতে কাৰ্বন ইয়াত এটা, ইয়াতো এটা, অক্সিজেন দুটা, ইয়াতো দুটা, তাৰমানে এইটো আমাৰ কি সন্তুলন হৈ আছে। কেলছিয়াম অক্সাইড আৰু পানী, এতিয়া কেলছিয়াম এটা, ইয়াতো এটা, হয়নে? অ' এইচ হ'ল টু মানে অক্সিজেনো দুটা, হাইড্ৰজেনো ইয়াত দুটা আছে, ইয়াত অক্সিজেন এটা, ইয়াত এটা, দুটা হৈ গ'ল, হাইড্ৰজেন দুটা, তাৰমানে এইটো আমাৰ সন্তুলন হৈ আছে। এতিয়া ইয়াত কি আছে, হাইড্ৰজেন আৰু অক্সিজেন এইচ টু, হাইড্ৰজেন দুটা, দুটাই আছে, অক্সিজেন দুটা, ইয়াত এটাহে আছে, গতিকে অক্সিজেন আমাৰ দুটা হ'বই লাগিব তাতো, গতিকে আমি ইয়াত সংখ্যা আমি লিখিব নোৱাৰোঁ, আমি ইয়াতহে সংখ্যা লিখিব পাৰিম, দুইটো ইয়াত লিখিলোঁ, ইয়াত দুই লেয়াৰ, চাৰিটা হাইড্ৰজেন আৰু দুটা অক্সিজেন হৈ গ'ল, তাৰমানে চাৰিটা হাইড্ৰজেন, ইয়াতো আমাৰ কি চাৰিটা হাইড্ৰজেন বনাব লাগিব, ইয়াত এইচ টু আছিল, আমি সেইকাৰণে আগত দুই দিলোঁ, চাৰিটা হাইড্ৰজেন হৈ গ'ল, তাৰমানে ই সন্তুলন হৈ গ'ল। ঠিক তেনেকৈ মেগনেচিয়াম অক্সাইড এম জি অ', হয়নে? ইয়াত মেগনেচিয়াম এটা, ইয়াতো এটা, ঠিকেই আছে, কিন্তু অক্সিজেন ইয়াত এটা, ইয়াত দুটা, গতিকে ইয়াত দুটা অক্সিজেন হ'বলৈ হ'লে আমি ইয়াত দুই লিখিব লাগিব, ইয়াত দুই লিখিলোঁ আমি এম জি অ', টু এম জি অ' লিখিলোঁ, টু এম জি অ' লিখাৰ লগে লগে মেগনেচিয়াম দুটা হৈ গ'ল, সেইকাৰণে আমাৰ বিক্ৰিয়ক পদাৰ্থটো মেগনেচিয়াম দুটা হ'ব লাগিব, যিটো কাৰণে আমি ইয়াত দুই দিলোঁ। তাৰপিছত আহিলোঁ আমি আইৰণ যোগ পানী ফেৰছ ফেৰিক অক্সাইড এইচ টু, গতিকে ইয়াত আমি ফেৰছ এফ ই থ্ৰী অ' ফ'ৰ ফেৰছ ফেৰিক অক্সাইড, আইৰণ ইয়াত এটা আছে, ইয়াত তিনিটা, সেইকাৰণে আমি আইৰণৰ আগত তিনি দিলোঁ, তিনি দিয়াৰ লগে লগে তিনি দিলোঁ, তিনি দি পেলাই আইৰণটো আমাৰ সমান হৈ গ'ল। অক্সিজেন ইয়াত আছে চাৰিটা, ইয়াত আছে এটা, গতিকে আমি ইয়াত চাৰি দিয়াৰ লগে লগে অক্সিজেন চাৰিটা হৈ গ'ল, লগে লগে হাইড্ৰজেন আঠটা হৈ গ'ল, আমি ইয়াত ফ'ৰ এইচ টু মানে এইচ টুৰ ঠাইত এইচ টুৰ আগতে আমি চাৰি লিখি দিব লাগিব। এনেদৰে আমি সন্তুলিত ৰাসায়নিক সমীকৰণ লিখিব পাৰোঁ। এতিয়া ৰাসায়নিক বিক্ৰিয়াবিলাক আমি যেতিয়া শব্দৰে প্ৰকাশ কৰিম তেতিয়া আমি তাক কি ক'ম, শব্দ ৰাসায়নিক সমীকৰণ, যেতিয়া আমি পাৰমাণৱিক বা আণৱিক সংকেতেৰে প্ৰকাশ কৰিম তেতিয়া তাক ক'ম কি, জকা ৰাসায়নিক সমীকৰণ। আৰু যেতিয়া আমি এনেদৰে সন্তুলন কৰি বৰৰ নিত্যতা বিধি অনুসৰি বা স্থিৰানুপাত বিধি অনুসৰি বিক্ৰিয়ক পদাৰ্থৰ মুঠ ভৰ আৰু বিক্ৰিয়াজাত পদাৰ্থৰ মুঠ ভৰ সমান কৰি প্ৰকাশ কৰিম তেতিয়া তাক আমি কি ক'ম, সন্তুলিত ৰাসায়নিক সমীকৰণ। ৰাসায়নিক সমীকৰণ সন্তুলন কৰোঁতে আমি অনুমান আৰু প্ৰচেষ্টা পদ্ধতি অৱলম্বন কৰি অনুমান কৰি আমি ভৰবিলাক সমান কৰি প্ৰকাশ কৰিব লাগে। এতিয়া সন্তুলিত ৰাসায়নিক সমীকৰণ সন্তুলিত হোৱাৰ পিছত এই ৰাসায়নিক পদাৰ্থবিলাক বিভিন্ন অৱস্থাত আমি পাওঁ, আৰু অৱস্থাবিলাক আমি অৱস্থাৰ চিহ্ন আমি চাৰি ধৰণৰ অৱস্থাত পাওঁ। এটা হৈছে কি, গোটা, যাৰ বাবে আমি এল লিখিব পাৰোঁ, গোটা যাৰ বাবে আমি এল লিখিব পাৰোঁ, জুলীয়া, একুৱাচ যিটো তৰল, এল লিকুইড আমি লিখিব পাৰোঁ, আৰু এটা হৈছে গেছীয়। কাৰ্বন গোটা অৱস্থাত থাকে, এছ হ'ব, টু এছ, অক্সিজেন গেছীয় অৱস্থাত থাকে, জি, কাৰ্বন ডাই অক্সাইড গেছীয় অৱস্থাত থাকে, জি,
কেলসিয়াম অক্সাইড আমি বাজারের পর কিনি অনা চুনটু গোটা অবস্থা থাকে পানি তরল লিকুইড এল হব কেলসিয়াম কেলসিয়াম হাইড্রোক্সাইড পানি দ্রবীভূত অবস্থা থাকে এই কারণে ই একুয়া জলীয় বলি কম আমি হাইড্রোজেন গ্যাসীয় অবস্থা গ্যাসীয় অক্সিজেন গ্যাসীয় পানি তরল লিকুইড এল হব ম্যাগনেসিয়াম গোটা এস হব অক্সিজেন গ্যাস ম্যাগনেসিয়াম অক্সাইড গোটা তারপর আমি কি পাইছো আইরন গোটা পানি তরল লিকুইড ফেরোসেভরিক অক্সাইড গোটা এস সলিড আর হাইড্রোজেন গ্যাস এনেদরে আমি রাসায়নিক সমীকরণের লগত ইহতর কি কি অবস্থাত আছে এই অবস্থাবিল আমি এনেকে প্রকাশ করলে এইটু অবস্থা চিহ্নসহ সন্তুলিত রাসায়নিক সমীকরণ বলে কম এতিয়া আমি রাসায়নিক সমীকরণক আমি শব্দ রাসায়নিক সমীকরণ পালো জকা রাসায়নিক সমীকরণ পালো সন্তুলিত রাসায়নিক সমীকরণ পালো এতিয়া রাসায়নিক বিক্রিয়াত অংশগ্রহণ করা পদার্থবিল আমি বিক্রিয়ক পদার্থ আর রাসায়নিক বিক্রিয়ার ফলত প্রস্তুত হওয়া পদার্থবিল উৎপন্ন হওয়া পদার্থবিল বিক্রিয়াজাত পদার্থ হিসাবে আমি পাইছো ভিডিওটি চাই যদি তোমালোকৰ ভাল লাগিছে আর বুঝিব পাৰিছা তেন্তে চ্যানেলটো সাবস্ক্রাইব করবা আর যিমান পাৰা শেয়ার করবা যাতে সকলোৱে ভিডিওটো চাব।